ছোৱালীবিলাক ছোৱালী নহয় নেকি, ট্ৰাইবেল ছোৱালীবিলাক ছোৱালী নহয় নেকি? মই এইটো ৱাৰ্নিং দিছোঁ, যদি প্ৰশাসনে একো এইটো মানে আমাক প্ৰটেকশ্যন দিব নোৱাৰে, ট্ৰাইবেলবিলাকক প্ৰটেকশ্যন দিব নোৱাৰে, তেনেহ'লে আপুনি এৰি দিয়ক, আপোনাৰ যোনটো ডিপাৰ্টমেণ্ট আছে এৰি দিয়ক, আমি আমাৰ নিজৰ প্ৰটেকশ্যনটো কৰি ল'ম। ঘটনা হৈছে তুলসী বিলত যোনটো ৰেপ কেছ হ'ল, গেং ৰেপ, দুজন সন্মানী মাইনৰ ছোৱালীক যোনটো ৰেপ কৰিলে, সেইটো মানে আমি বড়ো নেশ্যনেল ষ্টুডেণ্টছ ইউনিয়নৰ পৰা আমি গৰিহণা দিছোঁ, ধিক্কাৰ জনাইছোঁ, আৰু আমি প্ৰশাসনক আমি আহ্বান জনাইছোঁ যে সোনকালে তিনিজনটো ধৰা পাইছোঁ, আমি এতিয়া শুনিছোঁ তিনিজন যোনে যোনে ধৰা পাইছে ইহঁতে আইন মতে সাজা পাব লাগে, ফাঁচি হ'ব লাগে ইহঁতৰ, আৰু এনেকুৱা যাতে ৰেপ আৰু মানে মাইনৰক এনেকুৱা কৰাটো মানে এনিমেল থিংকিং, ইহঁতৰ এনিমেল মেণ্টেলিটিবিলাকে এনেকুৱা কৰিব পাৰে? ইয়াত কোনো ৰিলিজন নাই, ইয়াত কোনো জাতি নাই, কোনো কাষ্ট কমিউনিটি কনচিডাৰ কৰিব নালাগে। ৰেপিষ্ট আৰ নট হিউমেন বিংছ। আৰু এনেকুৱা যোন মানে মাইনৰ ছোৱালীবিলাকক এনেকুৱা ৰেপ কৰাটো, এইটো মানে হিউমেন নেচাৰৰ মানে লাইন পাৰ কৰি দিছে। ইহঁতে মানে এনিমেল হৈ এনিমেলে এনেকুৱা নকৰে, মানে ইহঁতক সোনকালে আৰু যোনে যোনে আছিলে বাকী ধৰিবৰ কাৰণে সোনকালে 24 hours ইহঁতক ধৰিব লাগে, আৰু ধৰি পেলাই ফাষ্ট ট্ৰেক এইটো কেছটো চলাব লাগিব কোৰ্টে। আৰু একৰ্ডিং টু দ্য এট্ৰচিটিজ এক্ট, ST এট্ৰচিটিজ এক্ট, কেছটো ইয়াৰ প্ৰভিজন দি যাব লাগিব ফাষ্ট ট্ৰেক কোৰ্টত, এইটো সাজা হ'ব লাগিব, স্পেচিয়েল ট্ৰায়েল হ'ব লাগিব, DSP আণ্ডাৰত এইটো ট্ৰায়েল মানে কেছটো চলিব লাগিব, ইনভেষ্টিগেশ্যনটো মিনিমাম DSP ৰেংকৰ আণ্ডাৰত চলিব লাগিব, আৰু সোনকালে সাজা হ'ব লাগিব। আৰু আমাৰ সমাজত যাতে এনেকুৱা নহয়, আমাৰ মানে ছোৱালীবিলাক ছোৱালী নহয় নেকি, ট্ৰাইবেল ছোৱালীবিলাক ছোৱালী নহয় নেকি, হিউমেন নহয় নেকি, মানে যাহা তাহ কাক বা মানে এনেকুৱা ঘৰৰ পৰা ওলাই পেলাই মানে গাড়ীত ভৰাই পেলাই মানে আলুৰ নিচিনা মানে লৈ যাই পেলাই মানে ৰেপ কৰিব, এইটোতো মানে কিবা নহয়, যুক্তি কথা নহয়। আৰু এনেকুৱা যদি আমাৰ সমাজত এনেকুৱা যদি দুৰ্ঘটনা ঘটি থাকে, মই এজ এ বড়ো নেশ্যনেল ষ্টুডেণ্টছ ইউনিয়নৰ ভাইচ প্ৰেচিডেণ্ট হিচাপত মই এইটো ৱাৰ্নিং দিছোঁ, যদি প্ৰশাসনে একো এইটো মানে আমাক প্ৰটেকশ্যন দিব নোৱাৰে, ট্ৰাইবেলবিলাকক প্ৰটেকশ্যন দিব নোৱাৰে, তেনেহ'লে আপুনি এৰি দিয়ক, আপোনাৰ যোনটো ডিপাৰ্টমেণ্ট আছে এৰি দিয়ক, আমি আমাৰ নিজৰ প্ৰটেকশ্যনটো কৰি ল'ম। BTC এৰিয়াত আমি বড়োবিলাক আমি নিজৰ প্ৰটেকশ্যনটো আমি নিজে কৰি ল'ম, যদি আমাক প্ৰটেকশ্যন দিব নোৱাৰে। ধন্যবাদ। যিহেতু কালপিট আছে, বাকী পলাই আছে, তেওঁলোকক ধৰিব নোৱাৰিলে আন্দোলন কৰাৰ আপোনালোকে সম্ভাৱনা আছে? নহয়, 24 ঘণ্টাটোতো ইহঁতে ধৰিব লাগিবই, আৰু 24 ঘণ্টাৰ ভিতৰত যদি ইহঁতে ধৰিব নোৱাৰে, আন্দোলনটোতো হ'বই, আন্দোলনটো 24 ঘণ্টাৰ আগতো হ'ব, এইটো আমি এটা ৱাৰ্নিং দিছোঁ, আন্দোলনটো 24 ঘণ্টাৰ আগতো হ'ব, আৰু 24 ঘণ্টাৰ পিছত যদি নধৰে এই আন্দোলনটো, মানে আপুনি চাওক অল ইণ্ডিয়া লেভেলত আমি লৈ যাম এইটো। ধন্যবাদ।